এইবাৰ নিৰ্বাচনী প্ৰচাৰত এটা গীতৰ বিশ্ব ৰেকৰ্ড। এই গানটো যিমান মানুহে শুনিছে আৰু যিমান মানুহে নাচিছে ই ৱৰ্ল্ড ৰেকৰ্ডৰ ওপৰত গুচি গৈছে। দিনত জাগীৰোড সমষ্টিত তিনিখন সভাত অংশগ্ৰহণ কৰিম। সমষ্টিলৈকে একেবাৰে আহিব পৰা নাছিলোঁ, গতিকে সমষ্টি ৰাইজক লগ পাবলৈ ব্যাকুল হৈ আছিলোঁ। আজি তিনিখন ডাঙৰ ডাঙৰ সভা কৰি সকলোকে লগ পোৱাৰ মই এটা সুবিধা ল'লোঁ, সকলোকে মাত দিলোঁ, সকলোকে সকলোৰে আগত দুআষাৰ ক'বলগীয়া ক'লোঁ আৰু জাগীৰোডক লৈ কি কি নতুন পৰিকল্পনা তাকো ক'লোঁ। জাগীৰোডৰ উন্নয়ন জীৱনৰ প্ৰতিজ্ঞা, সেইটো সদায় পালন কৰিম বুলি সকলোকে কথা দিলোঁ। ৰাইজৰ যি উপস্থিতি, মই সঁচাকৈ আৱেগিক হৈ পৰিছোঁ আজি। আৰু পীযুষ হাজৰিকা ডাঙৰীয়া প্ৰায় ডেৰ মাহৰ মূৰত আহি আজি ৰাইজৰ সন্মুখত উপস্থিত হৈছে আৰু ৰাইজে যি উৎসাহেৰে তেওঁক আঁকোৱালি ধৰিছে, মই দৃঢ় বিশ্বাসী যে আগৰবাৰতকৈ আমি আৰু বেছি ভোট পাম। আৰু ৰাইজক আহ্বান জনাওঁ, এইবাৰ কেৱল মাত্ৰ আৱেগেৰে নহয়, উন্নতিৰ স্বাৰ্থত, ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ স্বাৰ্থত, জাতিটোৰ স্বাৰ্থত বিবেকেৰে ভোট দিয়ক। সৰ্ব সমষ্টিত তেওঁ বিধানসভাৰ নিৰ্বাচনৰ সময়ত যিমান ভোট পাইছে সিমান ভোট তেওঁ পাব নোৱাৰে, তাৰ আধাও ভোট নাপায়। মোৰ চেলেঞ্জ, মই যদি কওঁ যে বোলে আজি মই চন্দ্ৰটো পৃথিৱীত মাতে, মোক ভোট দিয়ক, চন্দ্ৰটো মই মাটিত আনি দিম, এইটো হ'ব সম্ভৱপৰ হ'ব নেকি? এতিয়া এইবিলাক এনেধৰণে অযথা ইছুৰ কথাটো কৈ মনোযোগ লাভ নাই। তেওঁ নিজে আগতে তেওঁ নিজৰ হেৰিটো যি তেওঁৰ নিজৰ ভৰিৰ মাটিখিনি তেওঁ ঠিক কৰি লওক, ভৰিৰ মাটিখিনি ঠিক কৰি লওক। তেওঁ নিজৰ সমষ্টি সৰ্বসমষ্টি, সৰ্বসমষ্টিত তেওঁ যোৱা বিধানসভাৰ নিৰ্বাচনত যিমান ভোট পাইছিল সেই ভোটখিনি তেওঁ এইবাৰ লাভ কৰক, তাৰপিছত তেওঁ এইবিলাক কথা কওক। দিকে যদি অলপ দেহাটোক আৰাম দিয়ে, দেহাটো যাতে কষ্ট নাপায়, মঞ্চতে যাতে পাৰে টোপনি যাব নালাগে, আৰাম দিয়ক, জিকিব যেতিয়া তিনিলাখত মোক গুৰুত্ব দিয়ে নেদে, পৰিৱেশনৰ গুৰুত্বৰ ওপৰতো মই নিৰ্বাচন খেলা নাই। কিন্তু আমি ইছুক উৎপ্ৰক্ষেপ কৰিছোঁ, ইছু কাৰ সম্পৰ্কত এজিপিয়ে কি ক'ব, এন পি এছৰ সম্পৰ্কত কি ক'ব, আজি গৰাখহনীয়া বানপানী সম্পৰ্কত অগপয়ে কি ক'ব, আমি এটাৰ পিছত এটা ইছ্যু কৰিছোঁ, তেওঁতো ইছ্যুৰ উত্তৰ নিদিয়ে। তেওঁ এইবিলাক চাটনি দেওয়া কথা কয়, ফটোৱা কথা, আৰু ফটোৱা কথা কৈয়েতো 38 বছৰ পাৰ কৰিলে, কোনোতো কংক্ৰিট কথা কোনোদিন নকৰিলে। উন্নয়ন
তিন শতাধিকের উপর শতাধিক আমার আমার বন্ধু ইয়াতে আমার মুখ্য ধারাত আহিলে স্বাভাবিকভাবেই আজি জয়নিংয়ের সভার লগতে আমি আমার প্রচার করছো আর আমার প্রচার আজি গোটেই আমার লোকসভাত যান আমার মণ্ডল আছে 23টা মণ্ডল আছে 7টা এসেম্বলি কনস্টিটুয়েন্সি গোটেই ঠাই আমি যুবা বন্ধুসকলের জড়িয়ে বাইক র্যালির জড়িয়ে আমার প্রচার কাজ আজি সমারোহ হব চারিশ পার তো হব এইটু শিলচর তো চারিশ থমাব দাদা। আজি আমার ফ্যান্সি বাজারত আমার একটা রোড শো, এই রোড শো আমি সমাপ্তি করিম। ব্যুরো রিপোর্ট, নিউজ লাইভ।